নমস্কাৰ বন্ধুসকল আজি আমি দুহেজাৰ একৈছ চনত অসম চৰকাৰৰ দ্বাৰা অনুষ্ঠিত হ'ব লগা বিভিন্ন বিভাগৰ পৰীক্ষাসমূহত আহিবলগীয়া সম্ভাব্য কিছুমান প্ৰশ্নৰ আলোচনা কৰিম আহক তেন্তে পলম নকৰি আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ আজিৰ প্ৰথম প্ৰশ্নটো হ'ল অসম প্ৰদূষণ নিয়ন্ত্ৰণ ব'ৰ্ড কেতিয়া প্ৰতিষ্ঠা হৈছিল ক ঊ ঊ ঊনৈছশ এসত্তৰ চন খনৈছশ বাসত্তৰ চন গ ঊনৈছশ তেসত্তৰ চন খনৈছশ পঁয়সত্তৰ চন ইয়াৰ শুদ্ধৰটো হ'ব ঊনৈছশ পঁয়সত্তৰ চন ঊনৈছশ পঁয়সত্তৰ চনত অসম প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ড প্ৰতিষ্ঠা হৈছিলে তাৰপিছৰ প্ৰশ্নটো হৈছে ভূপেন হাজৰিকাৰ নিৰ্দেশনা কৰা অন্তিম চলচ্চিত্ৰখন আছিল ক চিৰাজ খ্বীকাৰী গ মন প্ৰজাপতি খ আৰপ ইয়াৰ শুদ্ধটো হ'ব চিৰাজ তাৰ পিছৰ প্ৰশ্নটো হৈছে তলৰ কোনোখন অসমৰ জৈৱমণ্ডল সংৰক্ষিত অঞ্চল ক ডিব্ৰু চৈখোৱা খ পবিতৰা ঘ চক্ৰশিলা খ বৰ্ণদী ইয়াৰ সুদ্ধৰ্টো হ'ব খ বৰ্ণদী তাৰ পিছৰ প্ৰশ্নটো হৈছে জগদীশ মুখী অসমৰ কিমানতম ৰাজ্যপাল কৌব্বিছতম খচিছতম গাব্বিছতম ঘ সাতাইছতম ইয়াৰ সুদ্ধৰ্থটো হ'ব গ ছাব্বিছতম তাৰপিছৰ প্ৰশ্নটো হৈছে কাক অসমৰ প্ৰথম লোকায়ুক্ত হিচাপে নিয়োগ কৰা হৈছিলে ক ন্যায়াধীশ মীৰা শৰ্মা খ ন্যায়াধীশ টি চি দাস গ ন্যায়াধীশ শফিকুল হক খ ন্যায়াধীশ এছ পি ৰাজখোৱা ইয়াৰ শুদ্ধৰটো হ'ব খ ন্যায়াধীশ টি চি দাস তাৰপিছৰ প্ৰশ্নটো হৈছে লক্ষ্মীনাথ বেজবৰুৱা বেজবৰুৱাৰ বুঢ়ী আইৰ সাধুখন কোনে ইংৰাজীলৈ অনুবাদ কৰিছিলে ক জননাডা ভিৰাম বৰুৱা খ যতীন্দ্ৰনাথ দুৱাৰা গ পদ্মনাথ গোহাঁই বৰুৱা ঘ আনন্দ আনন্দ চন্দ্ৰ আগৰৱালা ইয়াৰ শুদ্ধৰ্থটো হ'ব ক জননাদাভিৰাম বৰুৱা তাৰপিছৰ প্ৰশ্নটো হৈছে দুহেজাৰ বিছ চনত অসম সাহিত্য সভাৰ সভাপতিৰূপে কোন নিৰ্বাচিত হয় ক কুলধৰ শইকীয়া খ প্ৰহ্লাদ তাছা গ বসন্ত কুমাৰ শৰ্মা খ ৰতিমোহন দাস ইয়াৰ শুদ্ধ্তটো হ'ব ক কুলধৰ শইকীয়া তাৰ পিছৰ প্ৰশ্নটো হৈছে কিমানতম অসম বিধানসভা ছবছৰ ধৰি কাৰ্যনিৰ্বাহ কৰিছিলে ক প্ৰথম অসম বিধানসভা খ দ্বিতীয় অসম বিধানসভা ক চতুৰ্থ অসম বিধানসভা খ পঞ্চম অসম বিধানসভা ইয়াৰ শুদ্ধটো হ'ব পঞ্চম অসম বিধানসভা পঞ্চম অসম বিধানসভাখন ছবছৰ কাৰ্যনিৰ্বাহ কৰিছিলে তাৰ পিছৰ প্ৰশ্নটো হৈছে খেলো ইণ্ডিয়া ইউথ গেমছ দুহেজাৰ বিছত অসমে কেইটা পদক লাভ কৰিছিল ক এসত্তৰটা খসত্তৰটা গিয়ত্তৰটা খনাশীটা ইয়াৰ সুদ্ধরৰটো হ'ব গ ছিয়ত্তৰটা তাৰ পিছৰ প্ৰশ্নটো হ'ল তলৰ কোনজন ব্যক্তিক দুহেজাৰ বিছ চনৰ স্বামী বিবেকানন্দ কৰ্মযোগী বঁটা প্ৰদান কৰা হয় ক যাদৱ পায়েং খ উদ্ধৱ ভৰালী গ জিতেন্দ্ৰ নাথ গোস্বামী খ এজনো নহয় ইয়াৰ শুদ্ধৰটো হ'ব ক যাদৱ পায়েং তাৰ পিছৰ প্ৰশ্নটো হ'ল কোনে দুহেজাৰ ঊনৈছ চনৰ সাহিত্য একাডেমী বঁটা লাভ কৰে ক ৰং বং টেৰাং খমৰান শ্বাহ ঘ্ৰুৱজ্যোতি বৰা খ জয়শ্ৰী গোস্বামী মহন্ত ইয়াৰ শুদ্ধতৰটো হ'ব খ জয়শ্ৰী গোস্বামী মহন্ত তাৰ পিছৰ প্ৰশ্নটো হৈছে এন আৰ চিৰ সম্পূৰ্ণ অৰ্থ কি ক নেশ্যনেল ৰেজিষ্টাৰ অফ চিটিজেনছ খ নেশ্যনেল ৰেজিষ্টাৰ অফ চিটিজেনশ্বিপ ক নেশ্যনেল ৰেজিষ্ট্ৰেশ্যন অফ চিটিজেনছ খ নেচনেল ৰেজিষ্ট্ৰেশ্যন অফ চিটিজেনশ্বিপ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ক নেশ্যনেল ৰেজিষ্ট্ৰাৰ অফ চিটিজেন্স তাৰ পিছৰ প্ৰশ্নটো হৈছে অসমৰ সাতৰবেদ শিৱাংগী শৰ্মাই খেলো ইণ্ডিয়া ইউথ গেমছ দুহেজাৰ বিছত কেইটা পদক লাভ কৰিছিল ক তিনিটা খাৰিটা গ পাঁচটা খটা ইয়াৰ শুদ্ধটো উত্তৰটো হ'ব গ পাঁচটা তাৰ পিছৰ প্ৰশ্নটো হৈছে সাহিত্যচাৰ্য বুলি কাক জনা যায় ক অৰুণ শৰ্মা খ হেমচন্দ্ৰ গোস্বামী ঘ বাণীকান্ত কাকতি খ অতুল চন্দ্ৰ হাজৰিকা ইয়াৰ শুদ্ধটোতো হ'ব খ অতুল চন্দ্ৰ হাজৰিকা তাৰ পিছৰ প্ৰশ্নটো হৈছে তলৰ কোনখন চলচ্চিত্ৰই দুহেজাৰ ঊনৈছ চনৰ শ্ৰেষ্ঠ অসমীয়া চলচ্চিত্ৰ বঁটা লাভ কৰে ক বৰ্ণদী ভটিয়াই খ বুলবুল কেনচিং গিছন চাইনা খ কানিনিন ইয়াৰ সুদ্ধটো হ'ব শ বুলবুলকেন সিং আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ ধন্যবাদ